Hello, my dear friends and students. Today I will video to class 10 on 5.2 20 number question to Karim. Silo question to Kigo is Ramsorone Kunueta, Bosoror, Protom Hoptahote Pastoka, Honchoi Korile Aru, Proti Hoptahote, Honchoi Don 1.75 Tokakoi, Boraigoi, Takile Entom Hoptahoteur Hoptahik Honchoi Poriman Bistoka, Pohotte Puisa. 20.75 টকা হলে n ৰ মান নিৰ্ণয় কৰা এতিয়া সো আমাৰ আলটিমেটলি n ৰ মান উলাব লাগে আৰু কোৱেশ্চনে কৈ দিছে যে ষ্টাৰ্টিংত প্ৰথম সপ্তাহত 5 টকা জমা কৰিছিল তাৰ পিছতে প্ৰতি সপ্তাহত 1.75 টকা বঢ়াই বঢ়াই গৈছে এতিয়া এটা সপ্তাহত গৈ পেলাই 20 টকা 75 পইচা হৈছে তেনে কিমান সপ্তাহ পিছত এটো বা কিমান সপ্তাহত গৈ পেলাই ষ্টাৰ্টিংৰ পৰা কিমান সপ্তাহত গৈ পেলাই ইমান টকা পাইছে যেটো আমি n ৰ ভ্যালু লাব লাগে মানে এটো সিরিয়াল নম্বৰ উলাই দিলে হৈ যাব সো প্ৰথমতে এটা সমান্তৰ প্ৰগতি বনাব লাগিব কোৱেশ্চন 19 ৰ নিচিনা তেনেহলে বনাইলো প্ৰথমতে সো 5 টকা আছিল 5 টকা তাৰ পিছত আৰু এটা সপ্তাহ পিছত 1 টকা 75 পইচা বঢ়াইছে তেনেহলে 6 টকা 75 পইচা তাৰ পিছত আৰু 1 টকা 75 পইচা বঢ়াইছে তেনেহলে হেইটো হ'ব তেতিয়া হ'ব কিমান হ'ব দেখিলো ইয়াতে প্লাস কৰি প্লাস 75 টকা লগত আৰু 1.75 টকা বঢ়াই দিলে 10 5 10 গুণ্য হাতত গলে 7 14 আৰু 15 5 হাতত গলে পইণ্ট টু পইণ্ট 6 আৰু 1 7 আৰু 1 8 8 টকা 50 পইচা হৈছে এনেকুৱা বঢ়াই বঢ়াই গৈ গৈ পলাই এটা সময়ত এটা সপ্তাহত গৈ দেখা গৈছে যে 20.75 টকা হৈ গৈছে এতে কৈছে যে কিমান সপ্তাহত গৈ পলাই এটো ইমান টকা হৈছে গৈ তেনহলে আমি আৰু Serial number two like the money, it to stand like the Pokemon number stand of eight to money to count corrigory act number, the number, ten number and Kagoi. Jiman number of Goiplay to Poribo, Iman Hoptahot, Goiplay, Iman Toka Hobo. It is so, at the Ekimanase, five, Potompotoke, Arudithiopod, sorry, D. D is a Kiman, 1.55, Barigo is a 1.75, so. Conchardon Potik of Taut 1.75 Badigus at Anole brought 1.75 difference asset and ole D over 1.75 Arusu Amar Ulabalage N Ulabalage Aru Manator Serial Tanole N number Stanote G to Pot Taki by Tukami N Bulilihu N Giman the asset 20.75 Etami N or Hutro the two Bova the Matalihi the Wakover A N is equal Kiman asset 20.75 মানে n স্থানত যেটো পদ থাকে এটো আমি an লিখো তেনলে n 20.75 তাহলে সহি n অর্থাৎ আমি n ৰ সূত্ৰটো বহুৱাই দিম সো n ৰ সূত্ৰ কি আছিল a plus n minus 1 into d এটো সূত্ৰ আছিল ইকুৱেলত আছে কিমান 20.75 সো n অর্থাৎ n ৰ সূত্ৰ বহুৱাইছো রিপ্লেস কৰিছো সূত্ৰ দি প্লাই এতিয়া সো a কিমান 5 plus n উলাব লাগে n টো নাই আমাৰ তেনলে n minus 1 টো ৰাখো d d কিমান 1.75 equal 20.75 etia etu puron korilo 5 plus 1.75 into n kiman hobo 1.75 n hobo tar bisot plus or minus minus 1.75 into 1 1.75 e hobo equal hisi to ase 20.75 etia swa আমি n লাগে আমার n লাগে কি কারণে n তো কাটু রাখি পলাই বাকি সব হিসেটো ট্রান্সফার করে দিম তাহলে n তো কাটু কি আছে 1.75 n আছে এটো মই রাখি দিছো 1.75 n আর হিসেটো আছে কি 20.75 আর সো হিসেটো কি কি যাব হিসেটো minus 1.75 হিসেটো গলে plus 1.75 হবো আর এটো তো রাখি দিছো এটো আছে plus 5 টু হিসেটো গলে minus 5 হবো এতিয়া আমি কাউন্ট কৰিব পাৰিম 1.75 এন এটো ৰাখিছো আৰু সেই সেটতে এটো কাউন্টিং কৰিলো সো ইয়াতে প্লাসৰ আছে 20 আৰু 20.75 আৰু 1.75 তেনলে দুইটা প্লাস কৰিলে কিমান হ'ব ইয়াতে প্লাস কৰিলো 20.75 আৰু 1.75 দুইটা প্লাস কৰিলে পাঁচ পাঁচে 10 গুণ্য হাতত থাকি লেখ খাতে আৰু খাতে 14 আৰু 1 15 5 হাতত থাকি লেখ কুনৰ একে কে কে আৰু হাতৰ একে 2 আৰু 2 এতে সহায়তে এই দুটা প্লাস কৰি প্লাই পাইছো আমি 22.5 বা 50 একে কথা 50 দি দিও তাৰ পিছত আছে -ৰ 5 এটো ৰাখিছো এই দুটা কাউণ্ট কৰিছো এটো লিখিছো আৰু -5 এক্সট্ৰা ৰাখিছো
এতিয়া ইয়াতে 1.75 এতিয়ালৈকে রাখুন, কারণ সেই সেট কাউন্টিং হওয়া নাই এতিয়ালৈকে, অলপ বাকি আছে। সো 22.5 পৰা 5 কলে গৈ কি ইমান থাকিব 17, মাইনাস করে মই দেখাইলো ইয়াতে 22.50 পৰা মাইনাস করব লাগে আমি 5। সো 5 লগত মই মিলাবৰ কাৰণে ডবল জিরো দি দিছো, জিরোর পৰা জিরো গেলে জিরো, ফাইভৰ পৰা জিরো গেলে ফাইভ, পইণ্টৰ তলত পইণ্ট, দুইৰ পৰা পাঁচ নাযায়, এক দাঁড় কৰিলোঁ বাৰ, বাৰৰ পৰা পাঁচ কলে থাকিব সাত, আৰু ইয়াতে থাকিলে এক সোতৰ, তেনেহ'লে 17.5 হ'ব। এতিয়া এটা কাম কৰোঁ মই, এতিয়া মই এন ৰাখি পেলাই সেই ছেটত 17.5 আছে বা 50 আৰু 5 একেই কথা, 1.75 সেই ছেটত লৈ যাওঁ, তেনেহ'লে হ'ব 1.75 তলত আহিব, কারণ সো ইয়াতে এনের লগত 1.75 পূরণ হয়েছিল, সেই সেট গেলে এতিয়া হরণ হব। এতিয়া মই এটু কেনেকুৱা কৰো চোৱা, পয়েন্ট উঠাও, সো ইয়াতে সিফালৰ পৰা দুই গড় আগতে পয়েন্ট আছে, তেনহলে তলতে ওপৰতে 1750 হৈ গল, আৰু পিছৰ পৰা দুই গড় আগতে পয়েন্ট আছিল, তেনহলে তলত দুই গড় হলে এশ নামিব। সো ইয়াতে পয়েন্ট আছিল দুই গড়, পিছৰ পৰা আমি হিসাব কৰো, পিছৰ পৰা দুই গড় আগত পয়েন্ট আছে সেইটো উঠাইছোঁ, সেইকাৰণে তলত এখন নামিছে, আৰু তলত আছে কিমান 175, চ' 1.75 আছিল, মানে ইয়াতে আছিল পইণ্ট, ইয়াতো দুই গড় আগৰ পৰা পইণ্ট উঠাইছোঁ, তেনেহ'লে এইটো হ'ব ওপৰতে 100, মানে তলৰ পৰা পইণ্ট উঠালে ওপৰত দিব লাগে আৰু ওপৰৰ পৰা পইণ্ট উঠালে তলত দিব লাগে, তেনেহ'লে তলৰ পৰাও মই দুই গড়, পিছৰ পৰা দুই গড় আগৰ পৰা পইণ্ট ওলাইছোঁ, সেইকাৰণে ইয়াতে ওপৰত 100 দিছোঁ, এতিয়া 100 কেঞ্চেল হৈ গ'ল। আৰু চোৱা 175 কেইবাৰ এক পাৰ, আৰু লগতে শূন্য এটা আছে, শূন্য বহুৱাই দিছোঁ, দহ হৈ গৈছে, মানে আল্টিমেটলি এনৰ ভেলু আমাৰ 10 ওলাইছে। এতিয়া লিখিব পাৰোঁ যেন 10 ন, ইয়াতে লিখি দিওঁ, এতেকে 10 ন সপ্তাহত রামচরণে 20.75 টাকা সঞ্চয় করব। ইয়াতে অংকটো সমাপ্ত হৈছে, আশা কৰোঁ তোমালোকে ভালদৰে বুজি পাইছা, আৰু ভিডিঅ'টো বুজিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, থেংক ইউ।